পঞ্চায়ততে নহয় বিধায়ক সাংসদৰ বাবেও ধাৰ্য হওক শিক্ষাগত অৰ্হতা আইনৰ সম্যক জ্ঞানৰ প্ৰয়োজন বিধায়ক সাংসদৰ ভাৰতীয় ৰাজনীতিত মিত্ৰজোঁট উন্মোচন কৰি কলে বিধানসভাৰ অধ্যক্ষই মই ভাবোঁ যে যিহেতু এতিয়া সকলোৰে অৰ্হতা পঞ্চায়ততো দিছে গতিকে বিধায়ক আৰু সাংসদৰ অৰ্হতা অহাটো প্ৰয়োজন পঞ্চায়ত প্ৰতিনিধি হবলৈ ইতিমধ্যে ধাৰ্য হৈছে শিক্ষাগত অৰ্হতা কিন্তু সাংসদ বিধায়কৰ বাবেও এই পৰ্যন্ত ধাৰ্য কৰা হোৱা নাই শিক্ষাগত অৰ্হতা বৰ্তমানৰ অসম বিধানসভাতে বহু প্ৰতিনিধি আছে যি দেউনা পাৰ হোৱা নাই হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ আনকি সোণোৱাল মন্ত্ৰীসভাতো আছে আন্তৰ মেট্ৰিক মন্ত্ৰী মঙলবাৰে দিছপুৰ প্ৰেছ ক্লাবত নাওবৈচাৰ বিধায়ক মামুন ইমদাদুল হক চৌধুৰীৰ গ্ৰন্থ ভাৰতীয় ৰাজনীতিত মিত্ৰজোঁট শীৰ্ষক গ্ৰন্থ উন্মোচন কৰি বিধানসভাৰ অধ্যক্ষই কলে অধ্যয়ন পুষ্ট হ'ব লাগে জনপ্ৰতিনিধি শিক্ষাগত অৰ্হতাটো মোৰ ব্যক্তিগত মত যে আমি কৰাটো উচিত কাৰণ আমি ল মেকিং বডি আমি আইন প্ৰণয়ন কৰিবৰ কাৰণে বিধানসভা বিধি প্ৰণয়নৰ কাৰণে বিধানসভা বিধি আৰু বিধায়ক বিধি প্ৰণয়ন তেওঁ বিধিৰ মানে পৰামৰ্শ দিবৰ কাৰণে তেওঁ বিধায়ক সেইকাৰণে এই অকল শিক্ষাগতৰ লগতে আইনৰ সম্পৰ্ক কিছু জ্ঞান থকা মই প্ৰয়োজন মই কোৱা নাই যে আইনৰ ডিগ্ৰী থকা উচিত কিন্তু এটা শ্বৰ্ট টাৰ্ম কোৰ্চ আমি তেনেকুৱা কথাও ভাবিব পাৰোঁ যে অধ্যয়ন অবিহনে অধ্যয়ন পুষ্ট মনোবিনে এজন সফল বিধায়ক হ'ব নোৱাৰে গতিকে তাৰ মাজতো তেওঁলোকে লাইব্ৰেৰীলৈ যোৱাটো উচিত কিন্তু মই কম্পালচৰি কৰাত এইটো অসুবিধা আছে মঙলবাৰে উন্মোচন হোৱা গ্ৰন্থখনক ধৰি এই পৰ্যন্ত বিধায়ক মামুন ইমদাদুল হক চৌধুৰীয়ে 7খনকৈ গ্ৰন্থ লিখি উলিয়াইছে মামুন ইমদাদুল হক চৌধুৰীৰ সদ্য প্ৰকাশিত গ্ৰন্থখনত ভাৰতীয় ৰাজনীতিত মিত্ৰজোঁটৰ ভূমিকা স্বাধীনতাৰ পূৰ্বৰ পৰা বৰ্তমানৰ অসমৰ মিত্ৰজোঁট চৰকাৰলৈকে তথ্য সমৃদ্ধ কৰা হৈছে আখৰ প্ৰকাশনে প্ৰকাশ কৰা গ্ৰন্থখনে ৰাজনীতিৰ সৈতে জড়িতসকলক দিব চিন্তাৰ নতুন খোৰাক সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট